নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। টেট উত্তীৰ্ণৰ নিযুক্তিৰ ক্ষেত্ৰত শিক্ষা বিভাগে ল'বলগা সাৱধানতা আৰু পদক্ষেপৰ সম্পৰ্কে আলোচনা কৰিম। যিকেইটা পদক্ষেপ গ্ৰহণ নকৰিলে টেটৰ নিযুক্তিত হ'ব নানা বিশৃংখল। এই ভিডিঅ'টো মূলতঃ প্ৰস্তুত কৰিছোঁ টেটৰ নিযুক্তিৰ ক্ষেত্ৰত শিক্ষা বিভাগে কি কি পদক্ষেপ গ্ৰহণ কৰাটো খুবেই প্ৰয়োজন, সেইখিনি দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব, বিভিন্ন গ্ৰুপবিলাকত দিব। আৰু ইয়াত মই যিখিনি কথা আলোচনা কৰিম, আপোনালোকে পৰাপক্ষত সংবাদ মাধ্যমেই হওক বা আপোনালোকৰ স্থানীয় বিধায়কক অৱগত কৰিব। যদিহে এইখিনি পদক্ষেপ গ্ৰহণ কৰা নহয়, আপুনি পাব লগা চাকৰিটো কিন্তু হেৰুৱাব। এই বিশৃংখলতাৰ বাবে আপোনাৰ বয়স আছে 38 বছৰৰ ভিতৰৰ, ধৰক আপুনি টেট উত্তীৰ্ণ, আপুনি উপযুক্ত নম্বৰ পাইছে, কিন্তু পালেও আপুনি হয়তো বঞ্চিত হ'ব পাৰে। কেনেকৈ বঞ্চিত হ'ব মই কৈ দিওঁ, শুনক। এতিয়া অসমত এনেকুৱা বহুত প্ৰাৰ্থী আছে যি নেকি এল পি টেট পাছ কৰিছে, ইউ পি টেট পাছ কৰিছে আৰু হাইস্কুল টেটো পাছ কৰিছে। গতিকে এল পিটো এপ্লাই কৰিছে, ইউ পিটো এপ্লাই কৰিছে, আৰু এল পি ইউ পিত যদি এপইণ্টমেণ্ট দি দিয়ে, কালিলৈ হাইস্কুলত পাই গ'লেতো হাইস্কুলত গুচি যাব। গুচি যোৱা মানে তেনেকৈ যদি 6-7 হাজাৰ লোক গুচিয়ে যায় বা 5 হাজাৰ হ'লেও গুচি যায়, সেই খালী পদখিনি খালী হৈ থাকিব। আপুনি এজন নিবনুৱা হিচাপে বঞ্চিত হৈ থাকিব। হয়তো 0.1ত আপুনি বঞ্চিত হৈছিলে, কিন্তু আপোনাৰ আগৰ কেইবাজনো কি কৰিলে হাইস্কুললৈ গুচি গ'ল। গতিকে এই বিশৃংখলতা নহ'বৰ কাৰণে এক নম্বৰতে হ'ল কি, যে হাইস্কুলৰ এপইণ্টমেণ্ট প্ৰথম হ'বই লাগিব। এই কথাটো অসমৰ শিক্ষা বিভাগৰ দৃষ্টিগোচৰ আপোনালোকে কৰাবই লাগিব। যদি নকৰায়, কিন্তু এই সমস্যাটো আগতেও হৈছিল, এতিয়াও হ'ব, আগলৈও হ'ব। কাৰণ এইখিনি কথা আমাৰ জনপ্ৰতিনিধিসকলে বা শিক্ষা বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষ ইমান সচেতন নহয় যে একেজন প্ৰাৰ্থী যে তিনিওটাতে মানে পাছ কৰিছে, বা আজি যদি এল পি স্কুলত চাকৰি এটা পায়, কালিলৈ হাইস্কুলত পালেতো গুচি যাব। গুচি যোৱা মানে পোষ্টটো খালী হৈ নাথাকিব জানো? আকৌ সেই খালী পদত মকৰ হোৱালে আপোনাৰ বয়স জানো থাকিব? আপোনাৰ বয়স পাৰ হৈ গুচি যাবগৈ। গতিকে এইটো কথা টেট উত্তীৰ্ণ বা এইবাৰ চাকৰি বিচৰা সকলোৱে এই কথাটোত খুব গুৰুত্ব দিয়ক। আপোনালোকৰ কাৰণে এইটো এটা খুব জ্বলন্ত কথা, জ্বলন্ত সমস্যা। 2012 চনত তেনেকুৱা ঘটনা ঘটি গৈছিলে, একেজন প্ৰাৰ্থীয়ে এল পিটো এপইণ্টমেণ্ট, আপাৰ প্ৰাইমেৰীটো এপইণ্টমেণ্ট, মোৰ ওপৰত গৈ এটা এপইণ্টমেণ্ট হৈছে। গতিকে যথেষ্ট তাত নিয়াৰি কৰিবলৈ চেষ্টা কৰিছিলে যিকোনো এটাত এপইণ্টমেণ্ট দিবৰ কাৰণে, কিন্তু দুখন মাৰ্কশ্বীট টেটৰ দুঠাইত এপ্লাই কৰিছে। গতিকে এইবাৰ কিন্তু আপাৰ প্ৰাইমেৰী লোৱাৰ প্ৰাইমেৰীৰ ছিলেকশ্যনতকৈও আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল হাইস্কুলৰ প্ৰায় 8,000 পোষ্টত যিহেতু নিযুক্তি দিয়াৰ কথা আছে, আগতে এডভাৰটাইজ কৰি আছে, কেতিয়াবা ফাইনেন্সৰ পৰা পাছ হৈ আছে, গতিকে হাইস্কুলৰ যিহেতু ৰিজাল্ট দিলে ছেকেণ্ডেৰী টেটৰ, এতিয়া অতি সোনকালে এপইণ্টমেণ্ট দিব লাগে হাইস্কুলৰ প্ৰথম। এইটো মই একদম বাৰে বাৰে কৈ আছোঁ, এই কথাটোত আপোনালোকে গুৰুত্ব দিয়ক। হাইস্কুলৰ এপইণ্টমেণ্ট নহ'লে কিন্তু বহুত সমস্যা আছে। এতিয়া হাইস্কুলৰ এপইণ্টমেণ্ট হ'ল, যিসকল হাইস্কুল টেটত পাছ কৰিছে সকলোৰে চাকৰিটো পাই ল'লে, হৈ গ'ল। নেক্সট 2 নম্বৰ পইণ্টটো হৈছে যে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী এই দুয়োটাতে যি এপ্লাই কৰিছে, যদি দুয়োটাতে ছিলেকশ্যনত আহি যায় তেতিয়া কি হ'ব, সেই কথাটো কওঁ। গতিকে ফাইনেল লিষ্টখন ওলোৱাৰ আগত এখন প্ৰভিজনেল মেৰিট লিষ্ট ওলাব লাগে, য'ত নেকি যিমানে এপ্লাই কৰিছে সেই মেৰিটত চিৰিয়েলকৈ থাকিব লাগে, অলপ ৱেটিঙতো থাকিব লাগে। ধৰি ল'লে এখন জিলাত পোষ্ট আছে 300, তেওঁলোকে ছিলেকশ্যন প্ৰচিডিউৰ অনুসৰি ছিলেকশ্যন কৰিব, প্ৰভিজনেল এখন মেৰিট লিষ্ট বনাব আৰু বাকীসকল মানে মেৰিট লিষ্টৰ তললৈ থাকিব, মানে 300জন পোষ্টৰ চিৰিয়েল নাম্বাৰ 301ত থাকিব, 302, 303 হ'ল। তেনেকৈ 2012 চনত তেনেকুৱা ঘটিছিলে। তাৰপাছত কেণ্ডিডেটবিলাকক এটা দায়িত্ব নিৰ্বাচন কৰিবলৈ দিব লাগে, যে এজন কেণ্ডিডেটে ধৰি ল'লোঁ নগাঁৱত তেওঁ লোৱাৰ প্ৰাইমেৰীত তেওঁ মানে 50 নম্বৰত আছে, চিৰিয়েল নাম্বাৰ 50, তেওঁ মানে চাকৰিটো পাই আছে। ধৰি ল'লোঁ সেই একেজন কেণ্ডিডেটে আপাৰ প্ৰাইমেৰী গোৱালপাৰাত এপ্লাই কৰিছিলে, এতিয়া গোৱালপাৰাতো তেওঁ নিৰ্বাচিত হৈ আছে, বা নিৰ্বাচিত হৈ থাকিব পাৰে বা ৱেটিং লিষ্টতো থাকিব পাৰে।
গতিকে তেওঁ গোটেই ক'ত ক'ত এপ্লাই কৰিছিলে চাই তেওঁক নিৰ্বাচন কৰিবলৈ এটা সুযোগ দিব লাগে যে তেওঁ কোনখন ডিষ্ট্ৰিক্টত চাকৰিটো লয় আৰু সেইটোৱে ফাইনেল কৰিবলৈ দিব লাগে, ফাইনেল ছিলেকশ্যন মানে। আৰু ফাইনেল ছিলেকশ্যন কৰি দিয়াৰ লগে লগে এই বাকীবিলাকৰ পৰা তেওঁ নামটো আঁতৰাই দিয়াৰ এটা ব্যৱস্থা কৰিব লাগে, তাৰ কাৰণে কঠোৰ ইনষ্ট্ৰাকশ্যন এটা দিব লাগে যে একেজন কেণ্ডিডেটে যদি এল পি ইউ পি বা আসাম টেট চি টেট চবতে এপ্লাই কৰিছে তেওঁ প্ৰভিজনেল মেৰিট লিষ্টখন চাই ক'ত তেওঁ চাকৰিটো পাইছে সেইটো লওক, বাকীবিলাক তেওঁ নিজে ৰিজেক্ট কৰি দিয়ক, আৰু ৰিজেক্ট নকৰিলে তেওঁক এটা মানে পানিছমেণ্ট লোৱা হ'ব বা এনেকুৱা এটা নিৰ্দেশ দিব লাগে যে তেওঁ চাকৰিটো পাওক মানে আঁতৰাই দিয়া হ'ব পাৰে, তেতিয়াহে আঁতৰাই দিব। নহ'লে কি হ'ব, একেজন কেণ্ডিডেট আপাৰ প্ৰাইমেৰীটো আহিব, লোৱাৰ প্ৰাইমেৰীটো আহিব, ফলত কি হ'ব, নিবনুৱা বহুতো বঞ্চিত হ'ব, এইটো নিশ্চিত। গতিকে আপোনালোকক মই মূল মূল কথাকেইটা ক'লোঁ যে হাইস্কুল টেটৰ এপইণ্টমেণ্ট হ'ব লাগে, আপুনি নিশ্চয় এইটো একমত। দুই নম্বৰ কথা হ'ল এল পি আৰু ইউ পিৰ ক্ষেত্ৰত যিকোনো এটা নিৰ্বাচন কৰিবলৈ দিব লাগে, ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ আগত প্ৰভিজনেল মেৰিট লিষ্ট ওলাব লাগে, তাৰ তলত ৱেটিং থাকিব লাগে, আৰু যিকোনো এটা নিৰ্বাচন কৰিবলৈ দিব লাগে যাতে লিষ্টখন মানে শ্বৰ্ট লিষ্ট হয়, সংক্ষেপে যাতে লিষ্টখন ফাইনেল কপিটো ওলায়, ঠিক আছে। আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত হয়তো কিছুমান কথা গুৰুত্ব দিয়া নাই, লেংগুৱেজৰ কথাটো সেইখিনিও যাতে গুৰুত্ব দিয়ে। মূলতঃ মই এই দুটা পইণ্টেই ক'লোঁ, এই কথা দুটাত সকলোৱে গুৰুত্ব দিয়ক, কাৰণ আপোনাৰ চাকৰিটো নহ'লে শিক্ষা বিভাগে এই গুৰুত্বহীনতাৰ বাবে হেৰাব পাৰে, 2012 চনত তেনেকুৱা পৰিৱেশ হৈছিল। গতিকে টেট উত্তীৰ্ণ নিবনুৱাসকলৰ মানে শিক্ষিত যিসকল লোক টেটৰ নিযুক্তিৰ বাবে বহু আশাৰে বাট চাই আছে সেইসকলৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া যাতে সুকলমে হয় তাৰ কাৰণে শিক্ষা বিভাগে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰাটো খুবেই প্ৰয়োজন, অন্যথা নামত ঢেৰ পোষ্ট হ'ব কিন্তু কামত নহ'ব, বুজি পাইছে নিশ্চয়। কাৰণ একেজন মানুহে এল পি টো চাকৰি পাব, আপাৰ প্ৰাইমেৰীটো পাব, হাইস্কুলতো পাব, মূৰকত গৈ এটা ল'ব, বাকীবোৰ খালী হৈ থাকিব, আৰু কিছুমান টেট উত্তীৰ্ণ নিবনুৱা বঞ্চিত হ'ব। এইখিনি নহ'ব কাৰণে আপোনালোকে কিন্তু মই আজি যিখিনি কথা কৈছোঁ গুৰুত্ব দিয়ক, তাৰ কাৰণে শিক্ষা বিভাগৰ দৃষ্টি আকৰ্ষণ কৰাৰ ব্যৱস্থা কৰক, আপোনালোকৰ স্থানীয় বিধায়কসকলক কওক। মই প্ৰত্যেককে বেলেগ বেলেগকৈ কৈছোঁ, বয়স পাৰ হোৱাসকলৰ কাৰণে মই ইতিমধ্যে কেইবাটাও ভিডিঅ' দিলোঁ, সেইসকলে সেইসকলৰ দায়িত্ব পালন কৰক। আপোনালোক টেট উত্তীৰ্ণসকলে কিন্তু এই কথাটোত খুবেই গুৰুত্ব দিয়ক, 2012 চনৰ পাছত হোৱা মানে সেই প্ৰথম নিযুক্তি মানে টেটৰ নিযুক্তিৰ পিছত হোৱা নিযুক্তিবিলাকত এই ঘটনাটো ঘটিছিল, গতিকে এইবাৰ যাতে নহওক, আপোনাৰ যাতে চাকৰিটো পাবলগীয়া চাকৰিটো নেহেৰক তাৰ বাবে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আশা কৰোঁ আপুনি মোৰ কথাখিনিৰ লগত একমত হ'ব, কিবা যদি আপোনাৰ কমেণ্ট আছে নিশ্চয় জনাব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কথাখিনিত গুৰুত্ব দিব যাতে সকলোৱে পায়। মই ভিডিঅ'ৰ যোগেদি মই শিক্ষা বিভাগৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ, আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্ট এলিমেণ্টৰী এডুকেশ্যন অফিচাৰ হওক, শিক্ষা বিভাগৰ বিভিন্ন লোকসকলক হওক, আপোনালোকক কওক যে যাক পাৰে, কোনোবাই বিধায়কক পাইছে বিধায়কক কওক, মন্ত্ৰীক পাইছে মন্ত্ৰীক কওক, শিক্ষা বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষক পাইছে তাত কওক, গুৱাহাটীৰ আশে পাশে লোকসকলে গুৱাহাটীৰ আশে পাশে লোকসকলে ডাইৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যন অফিচত কওক, টেট এম্পাৱাৰ্ড কমিটিত কওক, তালৈ যাওক, কাৰণ দূৰণিসকল যোৱাত অকণমান অসুবিধা হয়, গতিকে গুৱাহাটীৰ আশে পাশে থকাসকলে গৈ তাত আবেদন হিচাপে দিব পাৰে, কেইবাজনে তাতে ডাইৰেক্টক এপ্লিকেশ্যন দিব পাৰে যে এইখিনি এইখিনি পদক্ষেপ হাতত লওক, অন্যথা কিন্তু আপুনি পাবলগীয়া এই সোণালী সুবিধাটো হেৰাই যাব। আৰু আগতেও দেখিছোঁ যে নিযুক্তি প্ৰক্ৰিয়াত একেজন মানুহ কেইবাঠাইতো নিযুক্তি হয়, এল পিত চাকৰি কৰে, তাৰপিছত আকৌ বেলেগত পাই গুচি যায়, এনেকুৱা এনেকুৱা হয়। শেহতীয়াকৈ এল পিত পাৰ্মানেণ্ট কৰি থকাবিলাকে এল পিত এপইণ্টমেণ্ট পাব নোৱাৰা ব্যৱস্থা কৰিছে, হ'লেও কিন্তু এইবাৰ গোটেই কথাটোত কিছু সন্দেহ হৈ আছে, এইবাৰ নিযুক্তি প্ৰক্ৰিয়াটোত কি কি সন্দেহ হৈ আছে আপোনালোকে গম পাইছেই, কাৰণ ইমান দিনৰ মূৰত এপইণ্টমেণ্ট হৈছে আৰু এপইণ্টমেণ্ট দিবলৈ সাজু হৈছে চৰকাৰ, কিন্তু ইয়াৰ পাছত পোষ্ট ওলাব বুলি কৈছে, কিন্তু সদ্যহতে 9635টা পদৰ নিযুক্তিৰ ক্ষেত্ৰত হ'ব পাৰে বিভিন্ন বিশৃংখল, আৰু এই বিশৃংখলতাখিনি নহ'বৰ কাৰণে আপোনালোকে প্ৰত্যেকেই কিন্তু টেট উত্তীৰ্ণ প্ৰত্যেকেই কিন্তু ভালকৈ চিন্তা কৰক, যিসকলৰ নম্বৰ বেছি আছে সেইসকল হয়তো
সেইসকলে হয়তো কষ্ট নকৰিব, কাৰণ তেওঁলোকে ভাবিব যে আমি এনেও বেছি নম্বৰ পাইছোঁ। বহুতে নিজৰ লাভটোহে চিন্তা কৰে, লোকৰ লাভটো চিন্তা নকৰে, গতিকে আমি এনেও পামেই। কিন্তু যাৰ যাৰ নম্বৰ অলপ কমকৈ আছে সেইসকলে এই কথাটোত গুৰুত্ব দিয়ক, অকণমান কষ্ট কৰক, কষ্ট কৰিলেহে আপোনালোকৰ চাকৰিটো হ'ব, নহ'লে বহুত পদত খালী হৈ থাকিব। এইখিনি কথা কৈ আজি ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই জল্দি ছাবস্ক্রাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ ফৰ ৱাচিং। জয় অসম।